গাইছ আপোনালোকে কেনে আছে? যদি ভালে আছে তেনেহ'লে মোৰ ভিডিঅ'টো চাই থাকিব। সো আজি দেৰি নকৰাকৈ মই এটা টপিক লৈ আহিছোঁ। এই টপিকটো হৈছে কি, যেতিয়া আপোনালোকে নিজৰ নামটো চাৰ্চ কৰে ইউটিউব চেনেলৰ, বহুতৰে এটা প্ৰব্লেম হয় যে মোবাইলত নামটো নাহে। কিহৰ কাৰণে নাহে আৰু কি কৰিলে আপোনালোকে আনিব পাৰিব? সো মই আজি আপোনালোকক সব কৈ আছোঁ, আপোনালোকে ভিডিঅ'টো চাই থাকিব। আৰু যদি মোৰ চেনেলত আপোনালোকে নতুনকৈ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, আৰু যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু আৰু একো নকৰিলেও হ'ব, খালি ভিডিঅ'টো চাই থাকিব। সো নহা কাৰণটো হ'ল যে আপোনালোকে যেতিয়া ইউটিউব চেনেলটো খোলে বহুতৰে নামটো কমন হৈ যায়, মানে কিছুমানে এটা নাম দিয়ে, সেই নামটোৱে আপোনালোকে কপি কৰি যদি আপোনালোকে চেনেলত দি দিয়ে তেনেহ'লে আপোনালোকৰ কেতিয়াও চাৰ্চ বাৰত নামটো নাহে আৰু আহিলেও আপোনালোকৰ লাষ্টত আহিব। সো প্ৰথম প্ৰথম আপোনালোকে নামটো অলপ ইউনিক ৰাখিব লাগিব, আনকমন, আৰু লগতে আপোনালোকে এটা ছেটিং কৰিব লাগিব। সেই ছেটিংটো কেনেকৈ কি কৰিব লাগিব আপোনালোকক মই কৈ আছোঁ, ভিডিঅ'টো চাই থাকিব লাষ্টলৈ। আৰু আপোনালোকক মই স্ক্ৰীণ ৰেকৰ্ড কৰি কিনে আপোনালোকক দেখাই আছোঁ ছেটিংটো কৰি কিনে, যিহেতু মই কৰিছোঁ আৰু মই নতুন ইউটিউবাৰ হয়। সো মোৰো অহা নাছিলে, কিন্তু মই সেই ট্ৰিকটা ইউজ কৰাৰ পিছত মোৰ আহিছে, আৰু মই ইমানো ভালকৈ নাজানো বাৰু নতুন নতুন ইউটিউবাৰ হয়, বাট যদি ভিডিঅ'টো ভাল লাগে তেনেহ'লে ভিডিঅ'টো চাই কিনে আপোনালোকে সেই ট্ৰিকটো ইউজ কৰি চাব। যদি ইউজফুল হয় তেনেহ'লে ভিডিঅ'টোত আহি কিনে আপোনালোকে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। সো দেৰি নকৰাকৈ ভিডিঅ'টো চাই থাকক আপোনালোকে, আৰু ভিডিঅ'টো লং কৰিব মোৰ ইচ্ছা নাই, সেইকাৰণে মই জলদি কৈছোঁ। যদি কিবা অসুবিধা হয় বুজাত তেনেহ'লে আপোনালোকে মোক কমেণ্ট কৰি জনাব, মই নিশ্চয় আপোনালোকক সহায় কৰিম। তো দেৰি নকৰাকৈ বলক ভিডিঅ'টো চাই থাকিব। তো গাইজ, প্ৰথমতে আপোনালোকে যাব লাগিব ক্ৰোম ব্ৰাউজাৰত, আৰু যদি আপোনালোকৰ ক্ৰোম ব্ৰাউজাৰ নাই তেনেহ'লে আপোনালোকে যিকোনো ব্ৰাউজাৰ এটা অন কৰি ল'ব। যিহেতু মোক ক্ৰোম ব্ৰাউজাৰ আছে, চ' মই ক্ৰোম ব্ৰাউজাৰটোৱে অন কৰি দিছোঁ, আৰু ক্ৰোম ব্ৰাউজাৰত বহুতেই ভাল হয়। সো আপোনালোকে ইনষ্টল কৰি ল'ব যদি বিচাৰে। সো আপোনালোকে ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকৰ আগত আহিব এটা থ্ৰী ডট, থ্ৰী ডটত ক্লিক কৰিব। থ্ৰী ডটত ক্লিক কৰি কিনে আপোনালোকে ডেস্কটপ ছাইট কৰি ল'ব, তো ইয়াতে ক্লিক কৰি দিব। ক্লিক কৰাৰ পিছত আপোনালোকৰ ওচৰত এনেকৈ আহিব, তাৰপিছত আপোনালোকে চাৰ্চ কৰিব লাগিব ইউটিউব ডট কম। তো এনেকৈ চাৰ্চ কৰি দিব, চাৰ্চ কৰাৰ পিছত আপোনালোকে অলপ জুম কৰি ল'ব, জুম কৰি কিনে আপোনালোকৰ ওচৰত এনেকৈ আহিব, আপোনাৰ প্ৰফাইলৰ লগতো আহিব। তো ইয়াতে ক্লিক কৰিব, ক্লিক কৰাৰ পিছত আপোনালোকে যাব লাগিব ইউআৰ চেনেল, তো ইউআৰ চেনেলত ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে যাব লাগিব ইউটিউব ষ্টুডিঅ', ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ পিছত আপোনালোকে জুম কৰি ল'ব, জুম কৰি কিনে অলপ তলত যাব, তলত গৈ কিনে আপোনালোকে দেখা পাব ছেটিংছৰ চিম্বলটো, তো ইয়াতে আপোনালোকে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত আপোনালোকে দেখিছে জেনেৰেল চেনেল, তো আপোনালোকে ছেকেণ্ডটো ক্লিক কৰিব চেনেলটো, তো ইয়াতে ক্লিক কৰিব। ক্লিক কৰাৰ পিছত ইয়াতে লিখা আছে কীৱৰ্ডছ, তো ইয়াতে আপোনালোকে লিখিব লাগিব চেনেলটোৰ নাম, চেনেলটোৰ নামটো লিখিব, তাৰপিছত আপোনাৰ নামটো লিখিব, আৰু কোনোবাই যেতিয়া চাৰ্চ কৰিব মানে কেনেকুৱা টাইপত চাৰ্চ কৰিব, আপোনাৰ নামটো চাৰ্চ কৰিব পাৰে, চ' বা চেনেলৰ নামটোও চাৰ্চ কৰিব পাৰে, সেইকাৰণে আপোনালোকে ইয়াতে লিখি দিব আপোনালোকৰ আইডিয়া, যিটো মানে যিটো ভাবিছে মানে এইটো চাৰ্চ কৰিলে এনেকৈ পাব বা এনেকুৱা আৰু কিবাকিবি লিখি দিব আপোনালোকৰ যিটো ভাল লাগে, আপোনালোকে চেনেলটোৰ ওপৰত যিখিনি আছে চব লিখি দিব পাৰে, একো নাই। চ' মই এটা লিখি দিছোঁ, প্ৰথম প্ৰথম মোৰ চেনেলটোৰ নামটো লিখি দিছোঁ, তো ইয়াতে লিখা গৈছে, তো ইয়াতে লিখি দিছোঁ টেকনিকেল, টেকনিকেল আর্কেনাথ। তো আপোনালোকে এনেকৈ লিখিব, লিখি কিনে কমা দিব, কমা দি কিনে স্পেচ দিব, স্পেচ দি কিনে আপোনালোকে ছেকেণ্ডটো লিখিব আর্কেনাথ। তো আপোনালোকে মই যিটো লিখিছোঁ সেইটো নিলিখিব আকৌ, কাৰণ মোৰ চেনেলটোৰ নামহে মই লিখিছোঁ। চ' আপোনালোকেও আপোনালোকৰ চেনেলটোৰ নামটো লিখিব, মানে চেনেলটোৰ নামটোৱে আপোনালোকে উল্টাই পাল্টাই লিখিব মানে, তেতিয়াহ'লে বেছি ভাল হ'ব। চ' মই উল্টাই পাল্টাই লিখি দিছোঁ, তো প্ৰথম প্ৰথম মই টেকনিকেল আৰ কে লিখিছোঁ, তাৰপিছত লিখিছোঁ আৰ কে নাথ, আৰু তাৰপিছত কমা দি কিনে স্পেচ দি কিনে লিখিছোঁ নাথ, তাৰপিছত আকৌ কমা দি কিনে স্পেচ দি কিনে মোৰ নামটো লিখিছোঁ ৰক নাথ, তাৰপিছত কমা দিছোঁ দি কেনে আকৌ স্পেচ দিছোঁ দি কেনে মোৰ ছেকেণ্ড নামটো লিখিছোঁ কুন্তল মণিনাথ, তাৰপিছত আকৌ কমা দিছোঁ, কমা দি কেনে স্পেচ দিছোঁ দি কেনে আপোনালোকে লিখিব পাৰে
ইয়াতে লিখা আছে কুন্তল মণিনাথ, সো সেকেন্ডটো মই লিখিম মণিনাথ। এতিয়া আপোনালোকে বুজিব পাৰিছে মই কেনেকৈ লিখিছোঁ। তো ইয়াৰ পিছত আকৌ কমা দিব, কমা দি স্পেচ দিব, তাৰপিছত লিখিব যিকোনো মণি লিখি দিছোঁ, তাৰপিছত স্পেচ দিছোঁ, চৰি কমা দি কিনে স্পেচ দিছোঁ, তাৰপিছত মই লিখি দিছোঁ টেকনিকেল, তাৰপিছত কমা দি স্পেচ দিব, দিয়াৰ পিছত আপোনালোকে এনেকৈ লিখি যাব। চ' মই এইকেইটাই লিখি দিছোঁ, আপোনালোকে যদি বিচাৰে আৰু কিবাকিবি লিখিব পাৰে, যদি আপোনালোকে কিবা দিব বিচাৰে। তো ইয়াৰ পিছত আপোনালোকে ছেভ কৰি দিব। তো হৈ গ'ল, আপোনালোকে এনেকৈ কৰিব আৰু ময়ো কৰিলোঁ। চ' মোৰ এতিয়া আপোনালোকক মই দেখাই আছোঁ চাৰ্চ বাৰত যে মোৰ নামটো আগত আহে নে নাহে। চ' আপোনালোকে মই লাইভ প্ৰুফ দেখাই আছোঁ। আপোনালোকৰ যদি কৰাৰ পিছতো যদি নাহে, তেনেহ'লে আপোনালোকে এদিন ৱেইট কৰিব বা দুদিন ৱেইট কৰিব, নিশ্চয় আহিব, কাৰণ লগালগ নহ'বও পাৰে। চ' মোৰ টাইম লৈছিলে মানে একঘণ্টা দুঘণ্টা লাগিছিলে, কিন্তু তাও মই আপোনালোকক কৈছোঁ যে এদিন বা দুদিন ৰ'ব, নিশ্চয় হ'ব এইটো। তো তাৰপিছত বেক গৈছোঁ, বেক গৈ কিনে ইউটিউবটো অন কৰিছোঁ, ইউটিউবটো অন কৰি কিনে মই ইয়াতে চাৰ্চ কৰিছোঁ টেকনিকেল আৰকে নাথ। তো দেখিছে আপোনালোকে মোৰ নামটো সবতছে আগত আহিছে। চ' মই নতুন নতুন ইউটিউবাৰ হয়, কিন্তু মোৰ ইমান ফ্ৰেণ্ডো নাই আৰু মোৰ ইমান ভিডিঅ'ও দিয়া নাই, তথাপিও মোৰ নামটো আগত আহিছে। কিহৰ কাৰণে আহিছে? কাৰণ মই তেনেকৈ ছেটিংছটো কৰি লৈছোঁ আৰু আৰু নামটো আনকমন দিছোঁ। চ' আপোনালোকেও নামটো আনকমন দিব, যাতে কোনোবা এটাই কিবা নাম দিছে সেইটোৱে আপোনালোকে কপি কৰি কিনে আপোনালোকে কেতিয়াও নিদিব। আপোনালোকৰ নিজে এটা কিবা নাম বাছিব, এনেকুৱা এটা নাম বাছিব আনকমন, যিটো নেকি আজিলৈ কোনোৱে দিয়া নাই। চ' এনেকুৱা নাম এটা দিব আপোনালোকে, নিশ্চয় আপোনালোকৰ নামটো চাৰ্চ বাৰত আহিবই আহিব। চ' ভিডিঅ'টো কেনেকুৱা লাগিলে? যদি ভাল লাগিলে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু লগতে থকা ঘণ্টা বটনটো দবাই দিব অল কৰি কেনে। তো এতিয়ালৈ বাই বাই।